Hello students, welcome to physics class. In the last class we talked about some units of length and we'll also discuss about two supplementary units and two supplementary SI units, that is radian and steradian. Today we are going to discuss some methods by which we can measure large distances indirectly. So we are going to talk about parallax method, after that reflection or echo method. In reflection method, we will discuss laser method, radar method and sonar method. Okay, first we talk about parallax method. So what is basically parallax? First of all, we have to learn what is parallax. What is parallax? What is parallax? We can understand parallax with a very simple example. If we hold a pen vertically in front of us and see the pen through our right eye, keeping the left eye closed, and again we see the pen with the left eye, this time keeping the right eye closed, we can see that the pen is displaced with respect to the background. So this phenomenon, we can say that this is parallax. আমি যেতিয়া এটা এটা কলম বা পেঞ্চিলডাল আমাৰ সন্মুখত এনেকৈ ধৰি থাকোঁ আৰু যেতিয়া আমি সু চকুৰে সেই কলমটো বা পেঞ্চিলডালক চাওঁ, আকৌ বাওঁ চকুটো বন্ধ কৰি পেলাই আকৌ বাওঁ চকুৰে এবাৰ চাওঁ, যেতিয়া সু চকুটো বন্ধ কৰি পেলাই, তেতিয়া আমি কি দেখোঁ যে উইথ ৰেচপেক্ট টু দ্য বেকগ্ৰাউণ্ড, বেকগ্ৰাউণ্ডখনক ৰেচপেক্ট কৰিলে বস্তুটো যেন তাৰ আগৰ পজিশ্যনৰ পৰা কেনে ক'ৰবাত আঁতৰি গৈছে। তো এই যিটো ঘটনা, সেই ঘটনাটোকে আমি পেৰেলেক্স বুলি কওঁ। একচুৱেলি ৱাই দিছ ইজ হেপনিং, বিকজ দ্য পইণ্ট অফ ভিউ ইন বোথ দ্য কেচেছ ইজ ডিফাৰেণ্ট। প্ৰথমতে মই সু চকুটোৰে চাইছিলোঁ, ছেকেণ্ড টাইম আমি কি কৰিছোঁ, আমি বাওঁ চকুৰে চাইছোঁ। তো আমাৰ সু চকু আৰু বাওঁ চকুৰ মাজত এটা ডিফাৰেঞ্চ আছে, এটা ডিষ্টেঞ্চৰ আছে সিহঁত দুটাৰ মাজত। তো সেই যে আমাৰ পইণ্ট অফ ভিউকেইটা বেলেগ বেলেগ আছিলে, চ' আমি কি দেখোঁ যে বস্তুটোক এটা পইণ্ট অফ ভিউৰ পৰা দেখোঁতে এটা পজিশ্যনত দেখোঁ, বেলেগ এটা পইণ্ট অফ ভিউৰ পৰা চালে আমি বেলেগ এটা পজিশ্যনত থকা নিচিনা দেখোঁ। চ' বেচিকেলি ইন ডেফিনেশ্যন আমি কি বুলি ক'ব পাৰোঁ পেৰেলেক্স মানে কি, যে পেৰেলেক্স ইজ এ ডিছপ্লেচমেণ্ট অৰ ডিফাৰেঞ্চ ইন এপাৰেণ্ট পজিশ্যন অফ এন অবজেক্ট ভিউড এলং টু ডিফাৰেণ্ট লাইনছ অফ চাইট। যে আমি যদি বেলেগ বেলেগ লাইন অফ চাইটৰ পৰা কোনোবা এটা বস্তুক চাওঁ, তেনেহ'লে আমি কি দেখিম যে তাৰ এপাৰেণ্ট পজিশ্যনটো চেঞ্জ হ'ব। অ'কে, মই সেইটোকে লিখি আছোঁ ইয়াতে, পেৰেলেক্স ইজ এ ডিছপ্লেচমেণ্ট ইজ এ ডিছপ্লেচমেণ্ট or difference in the apparent position of an object viewed along two different different lines of sight. So তাৰমানে কি, মই উইথ ডায়েগ্ৰাম তোমাকক বুজাই আছোঁ। চাপ'জ এটা তৰা আছে, আমি পৃথিৱীৰ পৰা এটা তৰা চাইছোঁ, ইউ আৰ অবজাৰ্ভিং এ ষ্টাৰ ফ্ৰম আৰ্থ, position 1 and position 2. ধৰি লোৱা প্ৰথমতে তুমি ফাৰ্ষ্ট পজিশ্যনৰ পৰা তৰাটো চাইছা, চ' তোমাৰ লাইন অফ ভিউটো এনেকুৱা হ'ব। আমি ইয়াতে কেইটামান বেকগ্ৰাউণ্ড আঁকি থৈছোঁ, বেকগ্ৰাউণ্ড 1, বেকগ্ৰাউণ্ড 2, বেকগ্ৰাউণ্ড 3।
তো তুমি যেতিয়া ফাৰ্ষ্ট পজিশ্যনৰ পৰা অবজেক্টটোক চাবা, তুমি বেকগ্ৰাউণ্ডত কি দেখিবা, বেকগ্ৰাউণ্ড থ্ৰীটো দেখিবা। আৰু যদি তুমি ছেকেণ্ড পজিশ্যনৰ পৰা তুমি যদি অবজেক্টটোক চোৱা, তুমি বেকগ্ৰাউণ্ডটো কি দেখিবা, ওৱান দেখিবা। চ' সেই বস্তুটো কিন্তু একেটা পজিশ্যনতে আছে, কিন্তু তুমি এনেকুৱা দেখিবা যে বস্তুটো আগতে থ্ৰী বেকগ্ৰাউণ্ডত আছিলে, আকৌ ইয়াৰ পৰা চাওঁতে আকৌ দেখিবা যে ই এক নম্বৰ বেকগ্ৰাউণ্ডৰ সন্মুখত আছে। চ' এই যিটো শ্বিফ্ট তুমি দেখিলা ইয়াৰ পৰা ইয়ালৈকে, যিটো শ্বিফ্ট বেকগ্ৰাউণ্ডৰ উইথ ৰেচপেক্ট টু দ্য বেকগ্ৰাউণ্ড, দ্য শ্বিফ্ট ইউ হেভ চিন ইজ ডিউ টু দ্য পেৰেলেক্স, যে পেৰেলেক্সৰ কাৰণেই সেই ঘটনাটো হৈছে। এই গোটেই ঘটনাটোকে আমি নাম দিছোঁ কি, পেৰেলেক্স। সেইটো আমি সহজতে কি কেনেধৰণে বুজিব পাৰোঁ, মই যিটো এক্সাম্পল দিলোঁ যে কলম এটা বা পেঞ্চিল এটা চকুৰ সন্মুখত ৰাখি পেলাই চাওঁতে সেই গোটেই ঘটনাটোকে আমি কি বুলি কওঁ, পেৰেলেক্স বুলি কওঁ। চ' আমি এই মেথডটো ইউজ কৰি কেনেকৈ ডিষ্টেঞ্চ অবজেক্টবিলাক অবজাৰ্ভ কৰোঁ, কেনেকৈ মেজাৰ কৰিব পাৰিম, অ'কে তাক আমি চাই আছোঁ। ছাপ'জ আমাৰ আৰ্থৰ পৰা এটা দূৰত অবজেক্ট এটা আছে, ছাপ'জ প্লেনেট এটা আছে পি, আৰু আৰ্থৰ পৰা আমি সেইটোক অবজাৰ্ভ কৰিব লাগে, সি কিমান ডিষ্টেঞ্চত আছে আমি সেইটো কেলকুলেট কৰিব লাগে। আমি দুটা ৰেফাৰেঞ্চ পইণ্ট লৈ ল'লোঁ, ছাপ'জ এ আৰু বি অন দ্য আৰ্থ, ইট ইজ এ প্লেনেট এট এ পইণ্ট পি, অ'কে। চ' ইফ ইউ চি দ্য অবজেক্ট ফ্ৰম হিয়েৰ অলছ' এণ্ড এগেইন ফ্ৰম হিয়েৰ অলছ' আমি দুইটা পজিশ্যনৰ পৰা কি কৰিলোঁ, অবজেক্টটোক চালোঁ। তো ইয়াতে এটা এংগল ক্ৰিয়েট হ'ল থিটা, এই ডিষ্টেঞ্চটো আমি কেলকুলেট কৰিব পাৰিম, পৃথিৱীৰ দুটা পইণ্টৰ মাজৰ ডিষ্টেঞ্চটো আমি কেলকুলেট কৰিব পাৰিম, ডেট ডিষ্টেঞ্চ ছাপ'জ বি, আৰু ইয়াৰ পৰা ইয়ালৈকে যিটো ডিষ্টেঞ্চ আছে সেইটো ছাপ'জ এছ বুলি ধৰিছোঁ। চ' ইকুৱেল লেন্থে হ'ব এছ, অ'কে। এতিয়া আমি জানো ইয়াৰ পৰা ইয়ালৈ হৈছে বি, চ' আমি যেতিয়া প্লেন এংগলক ডিফাইন কৰি আছিলোঁ, আমি তেতিয়া কেনেকৈ ডিফাইন কৰি আছিলোঁ, যে থিটা ইন ৰেডিয়ান ইজ ইকুৱেল টু আৰ্ক, আৰ্ক ডিভাইডেড বাই ৰেডিয়াছ। চ' এইটো কি হৈ আছে, দিছ থ্ৰী ডিষ্টেঞ্চেছ আৰ নিয়েৰলি ইকুৱেল, চ' ইয়াক আমি ৰেডিয়াছ বুলি ক'ব পাৰোঁ। আৰ্ক বুলি ক'লে কোনটো আহিব, দিছ লেন্থ এ বি, চ' এ বি ইজ দ্য আৰ্ক এণ্ড এছ ইজ দ্য ৰেডিয়াছ, ইন দিছ কেছ এ বি ইকুৱেল টু কি পাইছিলোঁ আমি, বি এণ্ড ৰেডিয়াছ ইজ ইকুৱেল টু এছ। চ' আমি কি ডিফাইন, আমি কি বিচাৰি বুলি কৈ আছিলোঁ, এছ টু, যে হোৱাট ইজ এছ, হোৱাট ইজ দ্য ভেলু অফ এছ। চ' ফ্ৰম দিছ ইকুৱেশ্যন উই কেন কেলকুলেট এছ ইজ ইকুৱেল টু বি বাই থিটা। চ' আমি যদি দিছ বি এণ্ড দিছ থিটা এই দুটা যদি আমি ভেল্যু জানো, চ' উই কেন চিম্পলি কেলকুলেট এছ, আমি পৃথিৱীৰ পৰা প্লেনেটটো কিমান দূৰত আছে সেইটো কেলকুলেট কৰিব পাৰিম। চ' ইন দিছ ৱে, ইন দিছ মেথড, ইউজিং পেৰেলেক্স মেথড, উই কেন কেলকুলেট এ লাৰ্জ ডিষ্টেঞ্চ, অ'কে। চ' নেক্সট আমি গৈ আছোঁ কিহৰ ওপৰলৈ, নেক্সট গৈ আছোঁ আমি ৰিফ্লেকশ্যন অৰ ইক' মেথডটো বুজিবৰ কাৰণে গৈ আছোঁ। ছেকেণ্ড হৈছে রিফ্লেকশন অর ইকো মেথড। রিফ্লেকশন অর ইকো মেথড, রিফ্লেকশন মানে কি হব, যে বস্তু এটা গৈছিলে খুন্দা খাই আকৌ ঘুরি আছে, আমি লাইটৰ রিফ্লেকশনের কথা বুঝি পাওঁ, ওয়েন লাইট কামিং ফ্রম এ সোর্স হিটস এন অবজেক্ট এন্ড গোজ ব্যাক টু দ্য সেম মিডিয়াম, ইউ ক্যান সে দ্যাট ইট ইজ রিফ্লেকশন। ঠিক তেনেকৈ আমি সেই মেথডটো ইউজ কৰি কেনেকৈ ডিষ্টেঞ্চ অবজেক্ট এটা ডিফাইন কৰিব পাৰোঁ, অ'কে। চোৱা কেনেকৈ কৰিব পাৰি, ৰিফ্লেকশ্যন মেথডত কি হ'ব, ছাপ'জ আমাৰ আৰ্থটো আছে ইয়াত, এটা অবজেক্ট ছাপ'জ ইয়াত আছে পি পইণ্টত, তো আমি ইউজিং ৰিফ্লেকশ্যন মেথড উই হেভ টু কেলকুলেট দিছ ডিষ্টেঞ্চ। ধৰি লোৱা আমি কিবা এটা ইনফৰ্মেশ্যন পঠিয়াই দিলোঁ, ছাপ'জ লাইটটো পঠিয়ালোঁ, লাইট ইয়াৰ পৰা ইয়ালৈ ট্ৰেভেল কৰিলে, ই গৈ পেলাই এই অবজেক্টটোত কি কৰিলে, খুন্দা খালে, খুন্দা খাই সি আকৌ ৰিটাৰ্ণ হৈ আহিলে। চ' ই গৈ পেলাই আকৌ ঘূৰি আহিলে, এই ডিষ্টেঞ্চটো ছাপ'জ লেট দিছ ডিষ্টেঞ্চ ইজ এছ,
ओके तो लाइट यार इलाके गोल ये ऑब्जेक्ट तो खुंदा खाले खुंदा खा आको घूरी सो ये गोटे प्रसेस तो आम जो इक्वेशन लिखे जाऊँ कि हम आम जानो स्पीड इज इक्वल टू डिस्टेंस डिवाइडेड बाय टाइम है स्पीड इज इक्वल टू डिस्टेंस ट्रेवल डिवाइडेड बाय टाइम टेकन सो यार इलाके जाते कि डिस्टेंस हम यारे आसे एस आको तो घूरी आसे टोटल डिस्टेंस कि कवर कर ले गल इले घूरी पे पाले सो टू एस सपोज ये गोटे प्रसेस तो यार लाइट टू गो यारे घूरी आते टोटल टाइम लगे स्मल टी एंड स्पीड इतना लाइट पठियाल दिस वज इज लाइट सो लाइटर वेलोसिटी की है आम स्म सीरे लिखो इन वैक्यूम सी इज इक्वल टू 3 × 10⁸ मीटर पर सेकेंड इन वैक्यूम सो ये इक्वेशन तो जो एप्लाई करूँ आमक लगे दिस एस वी हेव टू कैलकुलेट दिस एस सो एस इज इक्वल टू सी इन टू टी डिवाइडेड बाय टू ओके सो बाय यूजिंग दिस इक्वेशन वी कैन कैलकुलेट द डिस्टेंस एस सो आम कन्सेप्ट व्यवहार कर पे राडार हक सोनार हक लेजार हक यूज कर पे आम करूँ एट डिस्टेंस दूर डिस्टेंस मेजार कर लार्ज डिस्टेंस मेजार कर पार सो फर्स्ट मेथड तो लेजार मेथड व्हाट इज लेजार मेथड लेजार माने कि एल ए एस ई आर लेजार लेजार फुल फॉर्म लाइट एम्प्लीफिकेशन बाय स्टिमुलेटेड एमिशन ऑफ रेडिएशन लाइट एम्प्लीफिकेशन बाय स्टिमुलेटेड एमिशन ऑफ रेडिएशन रेडिएशन फुल फॉर्म लेजार फुल फॉर्म कि लाइट एम्प्लीफिकेशन बाय स्टिमुलेटेड एमिशन ऑफ रेडिएशन सो बेसिकली लेजार माने कि इट इज अ डेंस इंटेंस लाइट बीम व्हिच इज हाईली मोनोक्रोमेटिक एंड हाईली डायरेक्शनल व्हिच इज व्हाट इंटेंस लाइट बीम बहुत डाथ लाइट पोहर एटा बीम इंटेंस लाइट बीम यार प्रॉपर्टीज के मैं तक कह आसो और कि हम हाईली मोनोक्रोमेटिक है हाईली मोनोक्रोमेटिक मोनोक्रोमेटिक अर्थ तो इट बिलोंग्स टू ओनली सिंगल वेवलेंथ ऑफ लाइट जे जी लाइट आम यूज कर लाइट तो क्या सिंगल वेवलेंथ हम एंड हाईली डायरेक्शनल हाईली डायरेक्शनल तमाने सी एक डायरेक्शन जा बेलेग डायरेक्शन फाटी ना जाए पूरा एक स्ट्रेट बीम हो जाए सो लेजर लेजर मानने प्रपार्टीज एने दिज आर द प्रपार्टीज अफ लेजर टाइप ओके सो लेजर क्षेत्र आम करूँ एक मैं जी तुम लोग अलग आगे रिफ्लेक्शन क्षेत्र कलूँ जो आम सपोज आर्थर प्लेनेट लेकिन लाइट तो लाइट बीम तो पठियाल सी गोल गोपे खुंदा खा आको घूरी तो आम फर्स्ट जैसे लाइटर बीम तो आम पठियाम সেই সময়খিনিৰ পৰা সি ঘূৰি অহা টাইমটো আমি কেলকুলেট কৰি ল'ম আৰু কেলকুলেট কৰাৰ পিছত আমি দিছ ডিষ্টেঞ্চ উই উইল ইউজ এছ ইকুৱেল টু চি ইন টু টি বাই টু এই কুৱেশ্যনটো আমি এপ্লাই কৰিম কৰি পেলাই আমি কি কৰিম যে আমাৰ ভেলিউটো ডিষ্টেঞ্চটো আমি কেলকুলেট কৰিব পাৰিম এছ ইজ দ্য ডিষ্টেঞ্চ বিটুইন ই এণ্ড পি এপ্লাইং দিছ ইকুৱেশ্যন উই কেন কেলকুলেট দ্য ডিষ্টেঞ্চ বিটুইন আৰ্থ এণ্ড প্লেনেট অ'কে চ' লেজাৰ লাইটৰ व्यवहार तो तैने प्ले यूजिंग लेजर लाइट वी कैन कैलकुलेट द डिस्टेंस सेकेंड आम राडार मेथड नम्बर टू राडार राडार माने कि राडार माने हुई रेडियो डिटेक्शन एंड रेंजिंग रेडियो
detection and ranging. কে তোমালোকে ৰেডিঅ' ৱেভৰ নাম শুনিছা যে ইলেক্ট্ৰমেগনেটিক ৱেভৰে এটা পাৰ্ট হৈছে ৰেডিঅ' ৱেভ চ' ৰেডিঅ' ৱেভটো ৰেঞ্জটো কি হয় যিবিলাক আমাৰ ৰেডিঅ'বিলাক আমি যেনেকৈ চলাওঁ ৰেডিঅ' ৱেভৰ ৰেঞ্জ হৈছে যে ফ্ৰিকুৱেঞ্চি কিমানৰ ভিতৰত হ'ব লাগিব ফ্ৰিকুৱেঞ্চিটো তাৰ নিয়েৰলি 30 Hz পৰা 300 GHz হয় GHz যদি আমি ফ্ৰিকুৱেঞ্চি কথা কওঁ আৰু যদি ৱেভলেণ্থৰ কথা ক'বলৈ বিচাৰোঁ আমি 30 Hz হ'লে ৱেভলেণ্থ হ'ব তোমাৰ নিয়েৰলি 10,000 km টু 1 mm যে 1 mm ৱেভলেণ্থৰো হ'ব পাৰে বা 10,000 km ৱেভলেণ্থো হ'ব পাৰে অ'কে চ' দিছ ইজ দ্য ৰেডিঅ' ৱেভ চ' ইউজিং ৰেডিঅ' ৱেভ অলছ' উই কেন ডিটেক্ট দ্য ডিষ্টেঞ্চ বিটুইন টু অবজেক্টছ তো ৰাডাৰ আমি ইউজুৱেলি ক'ত ব্যৱহাৰ কৰোঁ টু নেভিগেট এয়াৰলাইন্স যে আমি এয়াৰ স্পেচ মানে ছেটেলাইট হওক বা আমাৰ এৰোপ্লেনছবিলাক আমি নেভিগেশ্যনৰ ক্ষেত্ৰত আমি কি ইউজ কৰোঁ ৰাডাৰ ইউজ কৰোঁ তোমালোকে চবেই এইটো কথা কম বেছি পৰিমাণে জানা নিশ্চয় চ' ৰাডাৰ ইউজ কৰি আমি কেনেকৈ কৰিব পাৰোঁ ঠিক একেধৰণে আমি চ'ৰ্চটোৰ পৰা কি কৰিম আমি চ'ৰ্চটোৰ পৰা কি কৰিম যে ৰেডিঅ' ৱেভ এমিট কৰিম আৰু সেই ৰেডিঅ' ৱেভটো গৈ পেলাই অবজেক্টটোত খুন্দা খাব খুন্দা খাই সি ৰিটাৰ্ণ হৈ আহিব তাক আমি আকৌ ৰিচিভ কৰি পেলাই সেই টাইমটোৰ লগত কেলকুলেট কৰিম কেলকুলেট কৰি ইউজিং দ্য ছেম ইকুৱেশ্যন চি ইনটু টি ডিভাইডেড বাই টু ইউজিং দ্য ছেম ইকুৱেশ্যন উই কেন ডিটেক্ট উই কেন কেলকুলেট দ্য ভেলু অফ এছ দেট ইজ দ্য ডিষ্টেঞ্চ বিটুইন দ্য টু অবজেক্টছ চ' আমি এনেদৰে কি কৰোঁ ৰেডাৰটো ইউজ কৰি পেলাই আমি দুটা বস্তুৰ মাজৰ ডিষ্টেঞ্চ হেৰি কৰোঁ আৰু ডিটেক্ট কৰিব পাৰোঁ নেভিগেট কৰিব পাৰোঁ বস্তুখিনি অ'কে তো লাষ্ট আহিলে আমাৰ ছোনাৰ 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 মানে কি ছোনাৰ মানে হৈছে ছাউণ্ড নেভিগেশ্যন এণ্ড ৰেঞ্জিং যে আমি যেনেকৈ ৰাডাৰত ৰেডিঅ' ৱেভ ইউজ কৰোঁ ঠিক তেনেকৈ ছোনাৰত আমি কি কৰোঁ আল্ট্ৰাছাউণ্ড ইউজ কৰোঁ তো তোমালোকে ছাউণ্ডৰ কথা জানা যে ছাউণ্ড কোনটো ফ্ৰিকুৱেঞ্চি আমি শুনো আমাৰ অডিবল হয় আৰু কোনবোৰ আমি ছাউণ্ড নুশুনো যে আমি তিনি ধৰণৰ ছাউণ্ড পাওঁ এটা হৈছে ইনফ্ৰাছাউণ্ড এটা হৈছে অডিবল ছাউণ্ড আমি যিটো কাণেৰে শুনো হিউমেনে অডিবল আৰু আনটো হৈছে কি আল্ট্ৰাছাউণ্ড আল্ট্ৰাছাউণ্ড আমাৰ অডিবল ৰেঞ্জটো কিমান হয় আমি যিটো কাণেৰে শুনো সেই ৰেঞ্জটো তোমাৰ 20 Hz টু 20 kHz অ'কে 20 Hz পৰা 20 kHz আমি কি কৰোঁ আমি কাণেৰে শুনিব পাৰোঁ হিউমেনে শুনিব পাৰে তাৰ ওপৰত 20 kHz ওপৰত যিমান হ'ব সেইটো কি হ'ব আল্ট্ৰাছাউণ্ড হ'ব অ'কে আৰু 20 Hz তলত যিবিলাক হ'ব সেইটো কি হ'ব ইনফ্ৰাছাউণ্ড হ'ব চ' বুজি পালা চ' আমি যিটো ৱেভ আমি ছাউণ্ড ৱেভ ইউজ কৰোঁ ছোনাৰৰ ক্ষেত্ৰত সেই ছাউণ্ড ৱেভটো কি ছাউণ্ড ৱেভ হয় আল্ট্ৰাছাউণ্ড আল্ট্ৰাছাউণ্ড ইউজ কৰি পেলাই আমি ছোনাৰ ৱেভটো পঠিয়াব পাৰোঁ আমি ছোনাৰত কি ইউজ কৰোঁ আল্ট্ৰাছাউণ্ড তাৰমানে কি হ'ব সেই 20 kHz ওপৰত যিটো ছাউণ্ড ৱেভ হ'ব সেইটো ইউজ কৰোঁ একেধৰণে ছোনাৰত আমি কি কৰোঁ ছোনাৰ অবজেক্ট এমিটাৰৰ পৰা ছোনাৰ কোনোবা এটা আমি ছাপ'জ য'ৰ পৰা আমি কেলকুলেট কৰিব বিচাৰি আছোঁ কোনোবা এটা অবজেক্ট তাৰ পৰা আমি ছাউণ্ড ৱেভটো পঠিয়ালোঁ সি গ'ল গৈ পেলাই আমাৰ অবজেক্টটোত গৈ পেলাই খুন্দা খালেগৈ খুন্দা খাই সেই ছাউণ্ড ৱেভটো আকৌ ৰিটাৰ্ণ হ'ল তো এই গ'ল গৈ পেলাই ঘূৰি আহিলে গোটেই যিমান টাইম লাগিলে সেইটো ছাপ'জ টি টাইম আৰু ছাপ'জ এই ডিষ্টেঞ্চটো এছ ডিষ্টেঞ্চ চ' আমি এই ডিষ্টেঞ্চটো কেনেকৈ উলিয়াব পাৰিম ইয়াৰ ক্ষেত্ৰত আমি চি নলওঁ এতিয়া ভি ইনটু টি বাই টু ল'ম কিয় ভি ল'লোঁ কাৰণ আগৰ কেইবাৰ আমি কৈ আছিলোঁ ইন দ্য প্ৰিভিয়াছ কেচেছ উই আৰ টেকিং ইলেক্ট্ৰ'মেগনেটিক ই এম ৱেভছ চ' ই এম ৱেভছে কিমান ভেলচিটিত কিমান স্পীডত মুভ কৰে চি স্পীডত মুভ কৰে ডেট ইজ 3×10⁻¹ স্পীডত মুভ কৰে ইন ভেকুৱাম ইন ভেকুৱাম 3×10⁸ ইলেক্ট্ৰ'মেগনেটিক ৱেভবিলাক মুভ কৰে চ'
রেডিও ওয়েভ হোক বা লেজার হোক, দোজ আর ইলেকট্রোম্যাগনেটিক ওয়েভস, সো দে ক্যান ট্রাভেল উইথ দিস দিস স্পিড ইন ভ্যাকুয়াম। বাট ইন কেস অফ সাউন্ড ওয়েভ আমি কি হব যে সি বেলেগ বেলেগ মিডিয়ামত সি বেলেগ বেলেগ ভেলোসিটিত মুভ করব। সো সেইকাৰণে আমি কি কৰিছোঁ, ভি বুলি লিখিছোঁ, ইয়াত সি বুলি লিখা নাই। সো এপ্লাইং দিস ইকুয়েশ্যন উই ক্যান ক্যালকুলেট দ্য ডিস্টেন্স এস বিটুইন দ্য অবজার্ভার এন্ড দ্য অবজেক্ট। ওকে, সো আমি ইহঁত দুটাৰ মাজৰ যিটো ডিষ্টেঞ্চ, সেই ডিষ্টেঞ্চটো আমি কি কৰিব পাৰোঁ, উলিয়াব পাৰোঁ। ছোনাৰ আমি ক'ত এপ্লাই কৰোঁ? ছোনাৰ তোমালোকে জানাই যে শ্বিপবিলাকত, পানী জাহাজবিলাকত কি হয় যে ছোনাৰ এপ্লাই কৰে, বা ছাবমেৰিনবিলাকত আমি ছোনাৰ এপ্লাই ইউজ কৰোঁ। আমি কি কৰোঁ যে আণ্ডাৰ ৱাটাৰ কিবা যদি অবজেক্ট আছে তাক ডিটেক্ট কৰিবৰ কাৰণে, বা সাগৰত মুভ কৰিবৰ কাৰণে, সাগৰৰ নেভিগেশ্যনৰ কাৰণে আমি কি কৰোঁ, ছোনাৰ এপ্লাই কৰোঁ। তাত আমি ৰাডাৰ কিয় এপ্লাই নকৰোঁ? অ'কে, এই কুৱেশ্যনটো তোমালোকলৈ মই দিছোঁ যে আমি পানীত ছোনাৰ এপ্লাই কৰোঁ কিন্তু ৰাডাৰ এপ্লাই নকৰোঁ। ৰাডাৰটো এপ্লাই কৰিব পাৰিলোহেঁতেন, তাৰমানে ৰেডিঅ' ৱেভটো এপ্লাই কৰিব পাৰিলোহেঁতেন, ঠিক আছে। আই থিংক তোমালোকে এই বস্তুটো এবাৰ পঢ়ি চালে ইণ্টাৰেষ্টিং হ'ব, আৰু এই কুৱেশ্যনটোৰ এনচাৰ বিচাৰিবা যাতে অনলাইন ক্লাছত মই তোমালোকক এই কথাটো সুধিলে তোমালোকে মোক ক'ব পাৰা। অ'কে, ঠিক আছে, আজি ক্লাছত ইমানখিনি হ'ল। তোমালোকক অনলাইন ক্লাছত মই যি য'ত ডাউট থাকে সেইখিনি ক্লিয়াৰ কৰি দিম। অ'কে, থেংক ইউ।